ইসলামিক দেশ ইরানত হিজাব পিন্ধি থকাৰ মাজতো মাত্ৰ কেইডালমান চুলি দেখাৰ বাবে ২২ বৰ্ষীয় মহশা আমিনীয়ে মৃত্যু সাৱটিবলগীয়া হৈছিল। মৰলিটি পুলিচৰ জিম্মাত মৃত্যু সাৱটি লৈছিল মহশা আমিনী। আৰু মৃত্যুৰ পাছতে দেশব্যাপী চলিছিল প্ৰতিবাদৰ দাবানল। ইয়াৰ পাছতে আকৌ বৃহস্পতিবাৰে অৰ্থাৎ ৮ ডিচেম্বৰত এগৰাকী প্ৰতিবাদকাৰীক প্ৰদান কৰা হ'ল ফাঁচি। যিগৰাকী প্ৰতিবাদকাৰীক ফাঁচিৰ শাস্তি প্ৰদান কৰা হ'ল তেওঁৰ নাম হৈছে মহছিন শেকাৰী। আৰু ইৰানত হিজাবৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা সন্দৰ্ভত মৃত্যুদণ্ড প্ৰদান কৰা তেওঁৱেই হৈছে প্ৰথমগৰাকী প্ৰতিবাদকাৰী। আৰু মহছিনৰ বিৰুদ্ধে ২৫ ছেপ্টেম্বৰত তেহৰানত পথ অৱৰোধ কৰাৰ লগতে এগৰাকী সুৰক্ষা কৰ্মীক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছিল। ইৰানৰ শৰীয়ত আইনৰ মতে তেওঁ আল্লাহৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰি দোষী সাব্যস্ত হ'ল। যুৱকগৰাকীয়ে এই সিদ্ধান্তৰ বিপৰীতে আবেদনো কৰিছিল, কিন্তু শীৰ্ষ আদালতে ২০ নৱেম্বৰত তেওঁলোকৰ সিদ্ধান্ত অব্যাহত ৰাখিলে। মহছিন শেকাৰীক দিয়া হয় মৃত্যুদণ্ড। অৱশ্যে আদালতৰ এই সিদ্ধান্ত মানৱ অধিকাৰ কৰ্মীসকলে তীব্ৰভাৱে নিন্দা কৰিছে। চৰকাৰ বিৰোধী প্ৰতিবাদত এগৰাকী প্ৰতিবাদকাৰীক মৃত্যুৰ শাস্তি দিয়া ঘটনাক আমেৰিকায়ো আপত্তি দৰ্শাইছে। আৰু আমেৰিকাৰ মতে এই ঘটনাৰ পাছতে হয়তো আৰু অধিক অৱনতি ঘটিব পাৰে ইৰানৰ পৰিস্থিতি। ইতিমধ্যে আমি জানো বিগত বহু মাহে ইৰান এতিয়া প্ৰতিবাদৰ দাবানলত জ্বলি থকা পৰিলক্ষিত হৈছে, কিয়নো মহশা আমিনীৰ নামৰ যিগৰাকী ২২ বৰ্ষীয় যুৱতী, সেই যুৱতীগৰাকীৰ মৃত্যুৰ পাছতে কেৱল ইৰানতে নহয় সমগ্ৰ বিশ্বতে দেখিবলৈ পোৱা গৈছিল প্ৰতিবাদৰ জোৱাৰ। শেহতীয়াকৈ বিশ্বকাপ ফুটবলতো সেই হিজাব বিৰোধী প্ৰতিবাদৰ উকমুকনি দেখিবলৈ পোৱা গৈছিল। সমগ্ৰ বিশ্বতে হিজাবৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছিল। যিসকল মহিলা আছিল, মহিলাসকলে নিজৰ চুলি পৰ্যন্ত কাটি প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছিল। তাৰ মাজতে এতিয়া খবৰ আহি পৰিছে ইৰানৰ যি হিজাব বিৰোধী প্ৰতিবাদ, সেই প্ৰতিবাদত অংশগ্ৰহণ কৰি এজন যুৱকে ফাঁচিৰ দৰে শাস্তি ভুগিবলগীয়া হৈছে। আৰু এনেদৰে এতিয়া ইৰানৰ হিজাব কাণ্ডই দেখুৱাইছে যে কিমান কট্টৰ হ'ব পাৰে ইৰান, কিমান কঠোৰ হ'ব পাৰে ইৰানৰ চৰকাৰ।